উদকৰিনচলি দা সামেনী উৎকাৰপুৰ চাহা ৰি হাজগুডি ৰাইজ শান্তি উদুব তামুলপুৰ জিলা নাগিজুলি চলি নৈনং দঙাৰগাঁও অন্থাইবাৰী গামী গপাল ৰাাই নাই চিংকাৰ কোনুৰুম যি ৰ নমা পৰা হৰ উফু বাজি তামজি মিনট ৰিংগা সমীব নকৰী নাই মাই মাইৰং জাঙি মৈদে বছৰ প্ৰাই আবাদ চলংকাৰী নখৰ নখৰ হাব নাই মাই মাইৰং জাঙি বেয়া দুখুতিয়া গপাল ৰায় নাইফিম সৰা গামী ৰাইজা পৰা অ ৰাতিত অহাটো দেটা আপোনাৰ ডেৰটা মানত আহিছে ডেৰটামান আহি পেলাই বাৰীৰ পিছফালেৰে আহিছে তাৰপিছত এই কাৰেঙৰ নাছিল তেতিয়া মানে বৰষুণ আহিছিল না কাৰেঙৰ নাই কাৰেংটো মানে বহুত অসুবিধা কৰি থাকে আমাৰ ইয়াতে মানে লাইনে কোনো ব্যৱস্থাই মানে লাইনটো টাইমত পঠাব লাগে ৰাতিত আমাক এনি টাইম লাইন লাইনটো লাগেই মানে লাইনটো নাথেই আমাৰ বহুত অসুবিধা হয় এতিয়া হাতীৰ ছিজন মানে বছৰে বছৰে হাতী আহি থাকে ত' আমি ঘুমাবাই নাপাওঁ শান্তি মন্তি থাকবাই নাপাওঁ হাতীটো আহিলে মানে ঘৰে ঘৰে আহি যায় ডাইৰেক্ট তাৰপিছত ধান বিলাক ধান বিলাক গোটেই খাই যায় ক্ষতি কৰে ইয়াতে অহাটো যোৱাকালি ইয়াতে ঘৰ ঘৰটো ভাঙি থৈ গল তাৰপিছত ইয়াতে গোটেই ইয়াতে দেখাই পাইছ আপোনালোকে তাতে শুই থকা আছিল শুই থকা এৰ বেৰা ফালে মানে হাতীটো মাৰি দিলে তাৰপিছত সেইটোৰো টোপনি পুৰা টোপনি আছে ডিউটিৰ পৰাই ডিউটি বৰষুণ দিয়াৰ কাৰণে ডিউটিৰ পাই ঘৰত আহি গল ঘৰত অহা টাইমতে হাতীটো আহি গ'লে এক ঘণ্টামান থাকি গ'লে দেৰটামানত আহি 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 গল হাতীটো তাৰপিছত বেৰাত ভাঙি দিলে বেৰাটো ভাঙি দিলে তেতিয়াহে মানে গম পালে সিহঁতৰ মানে টোপনি মাৰি আছিল না এ বেৰাত ভাঙা তাৰপিছতহে গম পালে মানে হাতীটো আহিল তাৰপিছত পলাব চেষ্টা কৰে পলাব পৰা নাই মানে দৰ্জাৰ সন্মুখতে আছিল হাতীটো তাৰপিছত চাঙৰ ভিতৰত সোমাই থৈ থৈ দিলে লৰাটোক কম্বলে দি তাৰ পিছত লৰাটোক মেৰে ফালে চাহৰ ভিতৰত সোমাইও সুধিছিল তাৰপিছত সোমাইও খোজাতে বাপেকটো মানে ওলে গল তাৰ পিছত এই লৰাটোক মানে কম্বলটো হাতীয়ে কম্বলটোক ধৰি ফালে কম্বলটোক পেলাই তেন্তে তাৰপিছত পোৱালিটো লৰাটো চাইডত মানে চিটকি গল আৰু এতিয়া খাৱাতো ধান চাউল গোটাই খাই গৈছে বহুত কষ্ট হৈছে এতিয়া চলাৰ কাৰণে বহুত অসুবিধা হৈ আছে

আহি ঘোমালোঁ ঘোমোৱাৰ পাছত আমাৰ টুকনি গ'ল টুকনিক যাৱত হাতী আহিল হাতী আহি ঘৰ ভাঙি দিলা আৰু দুটা ল'ৰা আছিল এটা ল'ৰাটো লৈ পলালোঁ এটা তল নিব পৰা নাই আৰু এনে কৰি আমি ঘৰ ভিতৰত বহি আছিলোঁ মানুহকেইটাক মাতলোঁ হাল্লা কৰিলোঁ মানুহকেইটা আহিছে আহত হাতী খেদব আহত হাতীও মানুহক দাৱৰ লৈ গেল তাৰপিছত আমি ভাঙছে ঘৰকেইটা ধান খাওঁ আৰু তাৰপাছত আমিতো ঘৰৰ পৰা ওলাব পৰা নাই ঘৰৰ ভিতৰতে আছিলোঁ আৰু যেন তেন কৰি মই ওলাইছোঁ ওলাই পেলাই